হেল্লো এভরিওয়ান, গুড মর্নিং। আজি আমি গৈ আছো শিবসাগৰলৈ। মানুহটোৱে কৈছে ব্লগটো আৰম্ভ কৰা জলি জলি। চ' এতিয়া গাড়ীত উঠিলোঁ। প্লেনিং আছিলে 7:30 অহাৰ, কিন্তু নীৰৰ অকণমান দেৰি হৈ গ'ল, মোৰ দেৰি হৈ গ'ল বাৰু। সেইকাৰণে এই দুইজনী বুঢ়ীয়ে পিছফালৰ পৰা বকি বকি আহিছে, জল্দি কৰ বুলি। কণ্টিনিউ ঘৰ যাবলগীয়া আছে। প্ৰথমতে যাম মাহী ঘৰলৈ, সৰু মাহী বুমাহী ঘৰলৈ। তাৰ নেক্সট হৈছে মোৰ মামা ঘৰলৈ, য'ত মই ডাঙৰ হৈছিলোঁ। মই আগতেও কৈছিলোঁ মামা ঘৰত মই থাকি ডাঙৰ হোৱা বুলি। মামা ঘৰত যাম, তাত ভাত খাম। তাৰপিছত আছে মোৰ ডাঙৰ মাহী পিকু মাহী, যোনে মোৰ কাৰণে পনীৰ বনাইছিলে, আপোনালোকে দেখিছিলে মোৰ চেনেলত। পিকু মাহী ঘৰত ফাইনেল আমি আবেলিৰ চাহকাপ খাই ঘূৰি আহিম বুলি প্লেন কৰিছোঁ। গতিকে এতিয়া ফোনৰ ওপৰত ফোন আহি আছে বাৰু, কি হ'ল, ওলোৱা নাই এতিয়ালৈকে। আমি ওলাই মেলি আহিলোঁ। আজি মই য'ত ডাঙৰ দীঘল হৈছোঁ সেই ঘৰখন দেখুৱাম আপোনালোকক আৰু মোৰ নিৰ্মাইনাক। মামা ঘৰত যাম। এইখিনিতে হৰ্ণ এটা মাৰিবা, মন্দিৰ আছে। এই আমি পাৰ হৈছোঁ নামলাং শিলৰ সাঁকো, আৰু এই পিছফালে মায়ে কৈ আছে নামলাং শিলৰ সাঁকোটো এটা পাথৰতে বনোৱা আছে ন। আৰু আমি মাহী ঘৰত, মোৰ সৰু মাহী কৈছিলে বুমাহী, বুমাহী ঘৰত ব্ৰেকফাষ্ট কৰিম। গতিকে মাহীয়ে ফোন কৰি আছে, কি হ'ল, পালাহি নে নাই। মায়ে কৈছে পিছফালে নামলাং শিলৰ পাৰ হৈছে বুলি। শিৱসাগৰ বুলি ক'লে আছিলে চেপ্তাচানা একদম বিখ্যাত, এই দুয়োজনীয়ে গায়ে আছে। মানুহজনেও ওলাইছে বাৰু, যিহেতুকে মা ইয়াতে ডাঙৰ দীঘল হোৱা সৰুৰ পৰা, গতিকে চেপ্তাচানা। আৰু মাৰ মাহীয়েকৰ ঘৰ ন, মাহী ঘৰ। আৰু মই হোষ্টেললৈ যাওঁতে সদায় অহা যোৱা কৰোঁতে বাছত চেপ্তাচানা ফেমাছ। কিন্তু মোৰ স্পেচিয়েলটো হৈছে আলু মুড়ি। শিৱসাগৰলৈ আহি যদি চাদাৰ আলু মুড়িটো নাখাওঁ মোৰ কেতিয়াও হেঁপাহ নপলে। একদম ধুনীয়া চাফা হাতেদি বনায়। এতিয়া মোৰ লোভৰ পানী পৰিছে, আচলতে কিমান বছৰ খোৱা নাই, যোৱা বছৰো আহোঁতে নহয় দেই প্লিজ। মোৰ যিটো চানাল আছিলে শংকৰ বুলি বহুত বছৰ পৰা আছিলে, সি বহুত ভাল আছিলে, এতিয়া আছে নাই নাজানো। শংকৰক চবেই চিনি পায় চাগে, সি ফেমাছ আছিলে। মই একদম সৰু থকাৰ পৰা তাক পাইছোঁ, আৰু যেতিয়া মই বহুত বছৰ ঘূৰি আহিছোঁ তেতিয়াও সি এইবোৰ মামাঘৰ পাই যায়হি। মোৰ বৰ্ডিং ৰোডত মামাঘৰ ৰাজীৱ বৰুৱা। গতিকে এতিয়া মোৰ লোভৰ পানী পৰি আছে, আজি মই চানা অলপ বিচাৰি হ'লেও আলু মুড়ি খামেই খাম। আৰু মায়ে আমাক দেখাই দেখাই গৈ আছে, যিহেতুকে মা লোকেল ইয়াৰে জেৰেঙা পথাৰ। আমি ৰংঘৰ তলাতল ঘৰ চব পাৰ হৈ আহিলোঁ। কেতিয়াবা যদি আজিতো বাৰু সময় নিমিলে, অভিয়াছলি তিনিঘৰ ফুৰিবলৈ আছে, আকৌ ঘূৰি যাবলৈও আছে। কেতিয়াবা যদি সময় মিলি শিৱসাগৰ এটা টুৰ বনাম, ৰংঘৰৰ তলাতল ঘৰ, কাৰেংঘৰ, জয়দৌল, শিৱদৌল, আমাৰ অকণমান ডাঙৰ হৈ লওক, তাৰপিছত নিশ্চয় দিশদলুম হ'বগৈ। এতিয়া এতিয়া দিশদলুম পামগৈ। আৰু এইটো আহিছে মাহী ল'ৰা আমাক ৰাস্তা দেখাবৰ কাৰণে। এইজনী বিখ্যাত বুমাহী আমাৰ, আৰু আহিয়ে ভাইৰক কামত লগাই দিছো ভিডিঅ' কৰিবৰ কাৰণে। আৰু এইটো ঘৰ মাহীহঁতে নতুনকে লৈছে। মই লকডাউনৰ কাৰণে আহিব পৰা নাছিলোঁ, এবছৰৰ পিছত ঘৰটো দেখিছোঁ। এইয়া হৈছে গোসাঁই ঘৰ, এইয়া আমাৰ খোৱাৰ সা সৰঞ্জাম চলি আছে। ইমান যে ভাল লাগিছে পাকঘৰটো, বাইকে কমপ্লেইন দিছে, বাইক হ'লে হেল্প কৰিব লাগিব ন। গৰম গৰম লুচি চাহকাপ, চাহকাপ ভাল হৈছে না, চাহকাপ বিৰাট ভাল হৈছে, চবেই গৈ আছে। ল'ৰা কামে কাজে উস্তাদ, ছোৱালী এজনী আনিলেই হ'ল আৰু এতিয়া। আৰু তেখেত মাহীয়ে এডেকৰ পিছত চাহ পানী খাব, আৰু আমাৰ এখেতেও খাই বৈ আজৰি। এতিয়া আমি যাম মামাহঁতৰ ঘৰলৈ, আৰু এয়া নতুন এনেকে কেঁচুৱা যদি ঘৰলৈ আহে তেতিয়া মূৰত তেল দিব লাগে, নহ'লে কি হয় নিগনি হয় বুলি। মই
লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন যত মই মোৰ স্কুলীয়া জীৱন আৰম্ভ কৰিছিলোঁ। মোৰ মামা ঘৰটো বৰ্ডিং ফিল্ডৰ কাষেদি গৈয়ে ৰাজীৱ বৰুৱা বুলি ক'লে চবে চিনি পায়। আমি এতিয়া মামা কাকা ঘৰ পাই গ'লো। মই থকা মোৰ সৰু ঘৰখন যত মই ডাঙৰ ঘৰ হৈছো। চা এইখন এখন মাৰৰ ঘৰ চা, মাৰ ডাঙৰ হৈছিলে। আমাক আগৰ বেলা নাহে নহ'লে ন আগৰ দিব লাগিব না, তেতিয়াই চাম নহ'লে কেলে যাওঁ। তেখেতে মাহীকালত কথা পাতিছে, ধুনীয়া মাহী দেখি তেখেত চেনি চম্পা নহয়, ছোৱালী দেখিলে খুব হেৰি কৰে, লৰা মানে এতিয়াই প্ৰমাণ দি দিছে আৰু। আৰু এয়া হৈছে মোৰ আইতা, যাৰ লগত মই সৰু পৰা ডাঙৰ দীঘলো। আৰু এয়া ককা। দুখ লাগিছে আপোনাক। এতিয়া মই আছোঁ মোৰ মামাৰ ঘৰ ৰাজীৱ বৰুৱা ৰেড ক্ৰছ ৰোডত থাকে। যেতিয়ালৈকে পাবা তেতিয়ালৈকে মই এবাৰ যামগৈ বাৰু। আৰু এইয়া মোৰ মামীয়ে পিছফালে কাম কৰি আছে। মই যিটো গুটি আলু ভাজি খাম বুলি কৈছিলোঁ আৰু মামীয়ে মচুৰ দাইলটো বিৰাটে ধুনীয়া বনায়। মোৰ আইতাৰ হাতৰ টেষ্টটো বিৰাট ভাল আছিলে আৰু সেই আইতাৰ হাতৰ টেষ্টটো মামীলৈ আহিলে। মামীয়ে একদম আইতাৰ নিচিনাকৈ বনায়। এই জীয়েকবোৰে বনাব নোৱাৰিলে দেই মাকৰ আৰু মালবিকাই মই আহিছোঁ বুলি লিখিছিলোঁ। মালবিকাই লিখিছে যে বা আহা ভাত খাই যোৱা আহি। থেংক ইউ ছ' মাছ মাতাৰ কাৰণে। কেতিয়াবা যদি মিলে নিশ্চয় যাম। কিন্তু আজি যদি মই ইয়ালৈ নাহি এতিয়া এবছৰৰ পিছত বিশেষকৈ নাতিনীকক লৈ পেলাই যদি তোমালোকৰ ঘৰত ভাত খোৱাকৈ যাওঁ, মোৰ এই মামী আৰু মামাই মোৰ মূৰটো ফালিব। গতিকে আজি ভাত খোৱা নিমন্ত্ৰণ মোৰ মামাৰ ঘৰত। আৰু হয়ো বহুত দিনৰ মূৰত আহিছোঁ আচলতে আইতা ককাৰ মৰমত ডাঙৰ দীঘল হোৱা। গতিকে আজি মোৰ স্মৃতিবোৰ অকণমান ৰোমন্থন কৰোঁ ইয়াতে। শিৱসাগৰ আহিয়ে থকা হ'ব এতিয়া যিহেতুকে যোৰহাটত আছোঁ। গতিকে নেক্সট টাইম নিশ্চয় চেষ্টা কৰিম মালবিকা। আৰু নিমন্ত্ৰণ দিয়াৰ বাবে বহুত বহুত ধন্যবাদ। আৰু এতিয়া আমি শিৱসাগৰলৈ অহাৰ সুবিধা এইটোৱে, দোকান লগতে যিহেতুকে গোটেই বজাৰবোৰ আছে, এইটো মামাহঁতৰ ভাড়াঘৰ, এইবোৰ এইকেইটা এওঁলোকৰ দোকান আছে, যিহেতুকে গুদাম ঘৰটো ইয়াতে আছে, গতিকে আমাৰ কাৰণে সুবিধা হয় বজাৰ কৰিবৰ কাৰণে। আৰু এতিয়া আমাৰ গোটেই সোপা আহিলে, এইটো মোমায়েক এজনী মাহীয়েক কৈছে এইজনী পিকু, পিকু ঘৰলৈ আমি যামেই, যোনে পনীৰ বনাইছিলে সেইটো মামা ককা। আৰু মামাকে কি আনিছা? সোণৰ মণি এটা। সোণৰ মণি এটা আৰু কোনোবাই শুনিছে হা আগৰ হাতত লিখিছে যে এতিয়া যদি ইমানবোৰ সোণৰ বস্তু পাইছে বাজ লওঁতে পিছত কি হ'ব? মই কৈছো মোৰ খৰচ কৰিম, দাদা বোৱাৰী যেতিয়া আনিম মোৰ খৰচ বহুত কৰিম, চিন্তা নাইকিয়া। অঁ ৰুম্পী আহোঁতে মোৰ মাহী ছোৱালীজনী মই আগতে কৈছোৱে, মাহী ছোৱালীজনী আগতে দিছে, মই ধুনীয়াকৈ ভিডিঅ' এটা কৰিছোঁ, ইয়াক মই দেখাম। যেতিয়া ডিছকাশ্যন চলি আছে কি কাৰ নিচিনা দেখিবলৈ বুলি, মাহী এটা কৈছে যে কি তলৰখিনি মোৰ নিচিনা, নাকৰ পৰা এইখিনি তোৰ নিচিনা, আৰু চকুৰ পৰা এইখিনি মই
মামা থ্যাংক ইউ, মামা দাদা থ্যাংক ইউ। এতিয়া মতা পার্টির দায়িত্ব আমার টিকলু মতাক চার আর আমি মাইক পাতি যাব খানা খাবলে। আমি এবার খেলতে খুঁটে খুব উৎপত্তি আসলো ঘরটে ইয়াত থাকতে দেই ছাগল এটা লোলে খেলি ফুড়ো যে না খেলি আসলো তেতিয়া ঘর তো বনায় আসলো দুমলিয়া ঘর এনেক এই বাঁহর যে কি পায় এনেক উপরে যাওয়া সেই বাঁহে যে লগাই যে জখলাত যাওতে খেলোতে খেলোতে অকমান মানে বতৰটো বেয়া আছিল ডাৱৰীয়া বতৰ স্লিপ খাই পেলাই এনেকে বাঁহত লাগিলে মই ভবা নাই কিবা হৈছে বুলি আহিলো ককাই কুঁৱাৰ পৰা পানী গিলি আছিলে মই ককাক কৈছোঁ ককা পানী দি মোৰ মুখখন ধুৱাই দি আছোঁ সেইকাৰণে বালি চালি লাগিলে কাৰণ আইতাই যদি এনেকৈ বোকাই বালিয়ে দেখা গালি খাম তেতিয়া গম পাইছোঁ মোৰ এইখিনি ফাটি পেলাই গোটেই এনেকৈ তেজ বৈ আছিলে মনত আছে কুমাৰী ৰাজুমাই হস্পিটেল লৈ গৈছে তেজ ৰোৱা নাছিলে ৰোৱা নাছিলে আকৌ ৰিপুন মহাই তাৰপিছত কিবা হেৰি কিবা এটা অকণমান দৰৱ এটা দি দিলে তাৰপিছত হেৰি গ'ল পিংক কালাৰ দেখিবলৈ তেতিয়া মই কৈছো সৰুৰ পৰা মামাৰ ঘৰত থকা বুলি তেতিয়া চাগে মই ক্লাছ ওৱান মান নেকি ক্লাছ ওৱান মানত পঢ়ি আছিলো তাৰপিছত ৰাজুম্মাই দৰৱটো মানে কাহ হৈ আছে কাৰণে খাই পেলাই ওপৰত থৈ পেলাই গুচি গ'ল আৰু মামা ওলাই যোৱাৰ লগে লগে মই কৰিলোঁ কি মুহা চুহা যোৱা দি পেলাই মিঠাৰ কাৰণে গোটেই বটলটো খাই পেলাইছিলোঁ আৰু তাৰপিছত হস্পিটেললৈকে দাঙি দাঙি নি পেলাই মোৰ এতিয়া মানে বাৰাণ্ডাখন আছিলে তাতে চকী মানে বেতৰ চকী এখন আছে তাতে বহি আছোঁ এনেকৈ এনেকৈ কপি আছোঁ আৰু একো নাই এনেকৈ এনেকৈ কপি আছোঁ খালি আইতাই কৈছে কি হ'ল খালোঁ আৰু দৰৱ খালি খাই পেলাই অলপ পিতল খাম বুলি বয়াতে তাৰপিছত হস্পিটেল বাচিলোঁ যেনিবা সেইকাৰণে আজি আপোনালোকৰ আগত আছোঁ আৰু অথনি যে দেখাইছিলোঁ কাপোৰ কাপোৰ চাবলৈ গৈছিলোঁ কাপোৰ আধা চাই থাকোঁতে তেওঁ পে দিলে কাৰণে বাপেকে ফোন কৰি মাতি দিলে গুচি আহিবলৈ গাঁৱত এতিয়া খোৱাৰ লগে লগে ধান্দাটো এতিয়া কাপোৰ কিছু চাইগৈ বোলা আজি ফুলু গৈছিলে ৰূপু গৈছিলে বঢ়িয়া ই মহা চেনী হৈছে হা বাপেকৰ পিছত নাথাকিলে হা দিছে বোলো এই ধুনীয়া ধুনীয়া মাহীকেইজনীৰ পিছত ধুনীয়াকে থাকে চাই থৰ লাগিলে ইয়াৰ আগলৈকে ই আমাৰ সবতছে ঘৰৰ সৰু আছিলে এতিয়া আমাৰ পোৱালি লৈছে পোৱালিক দে পাৰি নেলি আমাৰ দুঘৰ কমপ্লিট হ'ল এতিয়া তিনি নম্বৰ ঘৰলৈ আমি আগবাঢ়ো তাৰমানে ডাঙৰ মাহীৰ ঘৰলৈ আড্ডা ইয়াতো আড্ডা হ'ল এতিয়া বাকীখিনি আড্ডা আমি তাত মাৰিমগৈ আৰু এইখনে আছিলে মোৰ সৰু পৰা মই ডাঙৰ হোৱা ঘৰখন এইটোৱে হৈছে মোৰ মাহী চোৱা আমাৰ কাৰণে কাপাক সজাই এইবোৰ চলি আছে লিষ্টি বনাই আছে চানা অলা চানা খাবলৈ মাহী ঘৰ মাহী ঘৰৰ ওচৰত চানা অলা নাইকিয়া মামাহঁতৰ ঘৰৰ ওচৰত আছিলে গতিকে এইকেইটা ভবাইছোঁ দুইটা স্কুটিত যাব এতিয়া চানা আনিবৰ কাৰণে মোলা ফাইনেলি আলমুৰি পালোঁ আৰু চুবুৰী গালি খাই পেলাই মই বেল চেল মাৰি মেলি লৈছোঁ আৰু আজি শিৱসাগৰৰ আমাৰ জাৰ্ণি মানুহখিনিলৈ আহি গ'ল মানে আমি যাবলৈ আছোঁ বাৰু যোৰহাটলৈকে যাম আমি কিন্তু এয়া মোৰ মামাৰ পৰিয়াল গোটেইখিনি এতিয়া গোটেই খোপা আছে সিহঁতে মাহীকত এয়া মোৰ মামা মামী তাত বুলি এজনী মামী এজনী ডাঙৰ মাহী এজনী সৰু মাহী আৰু এইটো মহা আৰু বহুতে সুধিছে ডক্টৰ বৰপূজাৰী ছাৰ নেকি বাৰু হয় এয়া ডক্টৰ বৰপূজাৰী ছাৰ তেখেতে মোৰ মহা হয় বহুতে সুধে সেইটো কথা আৰু চুকন্যা বৰপূজাৰী এওঁৰে যিয়ে হয় কেক যে বনায় দেই এইটো কনফাৰ্ম কৰিছোঁ বহুতে সুধি থাকে আমি এইটো কথা চ' আজি আমাৰ শিৱসাগৰ মোৰ মামাৰ পৰিয়াল হৈছে কেনেকুৱা লাগিলে মোক জনাব কাৰোবাক কাৰোবাক লগ পাম বুলি ভাবিছোঁ কোনোবা এদিন মেছেজ কৰিছিলে কিন্তু লগ পোৱা নহ'লে নেক্সট টাইম যদি খাবাৰকে আহোঁ মই আগতীয়াকৈ খাব দিম এতিয়া আমি নিজৰ চেষ্টা কৰিব লাগিব চ' আজিলৈ যাওঁ